নমস্কার বন্ধু বান্ধবী সকল, মই পাপু দাসে পাপু ব্লগছত আপোনালোকক স্বাগতম জানাইছো। বান্ধবী সকল, আজি ভিডিওটোত মই আপোনালোকক অনলাইন ক্ৰয় কৰা DJI ওম 5 মোবাইল গিম্বলডাল আনবক্সিং কৰিম। তাৰ ভিতৰত কি কি আপোনালোকে যদি ক্ৰয় কৰি আনে কি কি পাব সকলোখিনি দেখুৱাম। তাৰ উপৰিও এই গিম্বলডাল এণ্ড্ৰইড আৰু আপোনাৰ আইফোনত ইউজ কৰিবৰ বাবে কেনেকুৱা বা কোনটোত বেছি সুবিধা হয়, এণ্ড্ৰইডত কিবা প্ৰব্লেম দেখা দিয়ে নি, সকলোখিনি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ, পলম নকৰি আহক প্ৰথমে আনবক্সিং আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, এইটোৱেই ফ্লিপকাৰ্টৰ পৰা অহা বক্স। আহক পলম নকৰি অপেন কৰোঁ বক্সটো। আৰু এটা মোৰ বহু সপোনৰ বস্তু আছে ইয়াত, ভবা নাছিলোঁ ল'ম বুলি, বাট অফাৰ এটা পালোঁ সেইবাবে লৈ ল'লোঁ। আহক আনবক্স কৰি লওঁ। 1, 2, 3, 4, ইট ইজ DJI ওম 5 মোবাইল গিম্বল। আহক তেতিয়াহ'লে বক্সটোৰ চাৰিওকাষে আমি ভালদৰে চাই লওঁ। এইটোৱেই হ'ল DJI ওম 5। এইটো কাষত DJI বেণ্ডিং আছে, বেক চাইডে আছে আপোনাৰ হাইলাইটেড ফিচাৰ্ছ বা মুডসমূহ যিবোৰ দ্বাৰা গিম্বলটো ইউজ কৰিবলৈ সহজ হয় দেখ চাই লৈ। তাৰ তলতে আছে আপোনাৰ MRP2 আৰু তাৰ তলতে আছে এণ্ড্ৰইড আৰু আইফোনত ইউজ কৰিব পৰা এপছৰ ডিটেইলছ। এটা ছাইডত আছে ফটোসমূহ। আহক তেন্তে পলম নকৰোঁ আনবক্স কৰি তাৰ ভিতৰত কি কি আছে সকলোখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ। স্কিপ নকৰি ভিডিঅ'টো চাই থাকক। আহক, সেই ৰিপাৰটো খোলা আনন্দৰে অতি মজা আছে। সম্পূৰ্ণ ৰিপাৰ খোল খাই গ'ল। এতিয়া আনলক কৰোঁ বা আনবক্স কৰোঁ, সেই সৰু লকটো টানি দিলেই আনবক্স হৈ যাব। DJI প্ৰডাক্টবোৰ অতি সুন্দৰ থাকে, সেয়েহে মই DJI এই গিম্বলডাল ক্ৰয় কৰিলোঁ। ৱাও, পেকেজিংটো অতি সুন্দৰ। 1, 2, ৱাও, আহি গ'ল মেইন অস্ত্ৰই ক'ব লাগিব, ইউটিউবাৰৰ বাবে এটা মেইন অস্ত্ৰ যাৰ যোগেদি ভিডিঅ' কোৱালিটি অতি সুন্দৰ হয় বা ষ্টেবলিজ হয়। এইডালেই সেই গিম্বলডাল যাৰ যোগেদি আমি ষ্টেবিলিজিটো পাম। 3 মটৰযুক্ত হয় আপোনাৰ, 1, 2, 3 তিনিটা মটৰ আছে। অতি কম্পেক্ট হয়, অতি সহজতে লৈ ফুৰিব পৰা হয়, অতি সৰু কৰি দিব পাৰি আৰু গিম্বলটো অতি ধুনীয়া। ইয়াত চাৰিওফালে কিছুমান বুটাম আছে, সেইবোৰ অন অফ মোডৰ বুটামসমূহ হ'ল। এইটো আপুনি সৰু কৰিও জেপত লৈ যাব পাৰিব। আহক আৰু তাত কি কি আছে সেইবোৰ চাওঁ। এইডাল হ'ল এডাল প্লাষ্টিকেল বেণ্ড হয় যাৰ যোগেদি আপুনি গিম্বেলটোত কানেক্ট কৰি আপুনি হাতত লৈ থাকিলে সহজ হ'ব। তাৰ আছে এডাল চি টাইপ ডাটা কেবুল যাৰ যোগেদি আপুনি গিম্বেলডাল চাৰ্জিং কৰিব পাৰিব। এডপ্টাৰ লগত নাথাকে কাৰণ আপোনাৰ এডপ্টাৰে ইউজ কৰিব লাগিব। তাৰপিছত আছে এডাল আপোনাৰ গিম্বেলডালৰ ষ্টেণ্ড যাৰ যোগেদি আপুনি গিম্বেলডাল ষ্টেণ্ড কৰি আপোনাৰ ভিডিঅ'বোৰ কৰিব সহজ হ'ব যদি ফেচ ভিডিঅ' বনোৱা হয়। আৰু এইটোৱে হ'ল মেইন সম্পদ যিটো যোগেদি আপুনি গিম্বলডাল আৰু মোবাইলটো কানেক্ট কৰিব। সহজত ক'বলৈ গ'লে ইয়ে মোবাইল আৰু গিম্বলৰ মাজত সংযোগ ৰাখিব। এইডাল চম্বুকৰ হয় কাৰণ ইয়াৰ বেক চাইড একচন আৰু লগত এইটো আছে আপোনাৰ, যদি আপোনাৰ মোবাইলটো শ্লিম হয় তাত একজেপ বহাবৰ বাবেতো আপুনি ইউজ কৰিব পাৰিব। কেনেদৰে কৰে মই সকলোখিনি আপোনালোকক দেখাম, তেতিয়াহ'লে বক্সটো চাইড কৰোঁ। বন্ধু বান্ধৱীসকল, এইডালেই হয় সেই গিম্বলডাল। অতি কম্পেক্ট হয়, আপুনি অতি সৰু কৰি জাপি মেলি আপুনি পকেটত লৈ যাব পাৰিব। অলপ ওপৰ ফালে দাঙি দিলেই লকটো, এটা চিন থাকে সেইটো দাঙি দিলেই খোল খাই যায়। ওপৰত সেইটো মেগনেটত থাকে আৰু মই অলপ আগত যিটো দুখ কৰিছিলোঁ সেই মেগনেটটো মোবাইলত কণ্টেক্ট কৰি লগাব পাৰে। পাৱাৰ বুটাম এইটো অন হৈ গ'ল, লাইটটো ব্ৰিং কৰিছে, আপুনি পাৱাৰ বুটামটো ক্লিক কৰাৰ লগে লগে লাইটটো
জুম করব এম বলে লেখা আছে মোড বুটান বা পাওয়ার বুটান দুটো একটা কামে করে এটা এটুই আপনার স্ট্যান্ডটো যেটো আপনি তলত কানেক্ট করব পাইব আর কানেক্ট করে তার মেলি তিনটা স্টেপ থাকে আপনি সেই স্ট্যান্ড হিসাবে রখাব পড়ব অতি সুন্দর হয়ে যায় আপনি স্ট্যান্ড করে মোবাইলটো লগা আপনি ভিডিও বনাব পড়ব সুন্দর স্টেবিলিটি পাব কারণ আপনি হাতত লো ভিডিও বনাবলে হলে কেতিয়াবা প্রবলেমও হয় সে এনেকে থই ভিডিও বনাবলে হলে অতি সুবিধা হয় আর সেইডালে ইয়ার মেইন হাইলাইটেড আর পয়েন্ট হয় যেডাল এডাল স্টিকলি আছে চারিটা মুডত খোল খাই যোৱা এটা এডাল দীঘল সেলফি স্টিক লৈ পরিণত করব পাৰিব বা অতি সুন্দর হয় আপনি যদি কিছুমান ভিডিও বনাবর বাবে এটু বহুত সুবিধাও হয় DJI OM 5 এর এটু এটা হাইলাইটেড পয়েন্ট হয় যেটো বেলেগ কেডাল গিম্বলত নাই DJI এটু লেটেস্ট মডেলে হয় গিম্বল মোবাইল গিম্বলর তাতে এটু পোৱা যায় তার কাষতে আপনার এটু পাওয়ার অন অফ বুটানটো তার আপনার তার কাষতে বন্ধু বান্ধবসকল এইটো যে দেখি আছে এইটো টিগাৰ হয় যিটো যোগেদি আপুনি কন্ট্ৰোল কৰিব পাৰিব এইডালে কেবুলডাল আপোনাৰ সিহঁতৰ ফুটাটোৱেদি ভৰাই ইন কৰি আপোনাৰ হাতত ৰখাই আপুনি ভিডিঅ' কৰি যাওঁতে আৰু সুবিধা হ'ব পৰি মেলি গৈ ভাঙি যোৱাত প্ৰব্লেম নহয় এইডাল সেইডাল যিডাল ক্লিক অন কৰি এটা চিন আছে সেই চিনটোৰ জেগাই যদি মোবাইলটো লগাই বহাই দিয়াৰ লগে লগে সেই দুইফালে দুটা চম্বুক আছে চম্বুকটোৱে লাগি ধৰিব যেটো পটককৈ অতি সহজত নপৰে আপুনি এটা জোৰ প্ৰয়োগ কৰি টানিলেহে খোল খায় সেয়া পটককৈ মোবাইলটো লাগি থকা সময়তটো খোল খোৱাৰ অসম্ভৱেই অতি সুন্দৰ ইম্পেক্ট কাৰণ মোবাইলটো এইটো হোৱাৰ বাবে আপোনাৰ মোবাইলটো অন অফ বুটানবোৰত টাচ নহয় অতি সুন্দৰ গিম্বল হয় বন্ধু বান্ধৱীসকল এই DJI 5 OM 5 গিম্বলডাল আপুনি যদি এণ্ড্ৰইড ভাৰ্চন বা আইফোন iOS ভাৰ্চনৰ দুইটাৰে অফিচিয়েলি এপছ পাই যাব পেকেটতে না বা ইণ্টাৰনেট চাৰ্জ কৰিলেও পাই যাব বা পেকেটতে বাৰকোড থাকে যাৰ স্কেন কৰিলে লগে লগে আপোনাৰ ডাইৰেক্ট DJI এপছলৈ লৈ যাব আপুনি এণ্ড্ৰইড চাৰ্জ কৰিলে হয়তো বহুত দুখ হয় কাৰণ তাত কনফিউজ হৈ যাব আপুনি পৰাপক্ষত যদি আপুনি কিউআই কৰে সেই বক্সত থকা কিউআৰ কোডটো স্কেন কৰিয়ে আপুনি ডাউনলোড কৰিব কিন্তু মই ডাউনলোড কৰাৰ ক্ষেত্ৰত মোৰ ফোনটো এটা মিডল বাজেটৰ ফোনে হয় কানেক্ট কৰাৰ ক্ষেত্ৰত বহুতো মই এণ্ড্ৰইড ইউজ কৰি আছোঁ এণ্ড্ৰইডত বহুত অসুবিধাৰ সন্মুখীন হ'লোঁ কাৰণ কিছুমান হাইলাইটেড বা কিছুমান দামী এণ্ড্ৰইডত ফোনতহে ইয়াৰ কানেক্ট কৰাটো অতি সহজ মই যেতিয়া কানেক্ট কৰি চালোঁ বেলেগৰো কানেক্ট কৰি চালোঁ কিছুমান প্ৰব্লেম দেখা পোৱা যায় সেয়েহে মই যেতিয়া আইফোনত ইউজ কৰিলোঁ তাত আপোনাৰ যিটো লেটেষ্ট ভাৰ্চন হয় DJIৰ যিটো লেটেষ্ট ভাৰ্চন হয় সিহঁতৰ এপছটোৰ সেই এপছটোতেই সকলো মুড থাকে যি মুডৰ যোগেদি আপুনি এটা কিছুবাৰ ভিডিঅ' কৰিবৰ বাবে সুবিধা হয় কিন্তু এণ্ড্ৰইডৰ কম বাজেটৰ ফোনবিলাকত সেই কানেক্টিং কৰাটো বহুত অসুবিধা হয় মই সেয়েহে DJI ইয়াৰ ক'বলৈ মানে ক'বলৈ বা তেওঁলোকৰ বিষয়ে ক'বলৈ বিচাৰিম কাৰণ ইণ্ডিয়াত মিডল ক্লাছ মানুহৰ সংখ্যাই যথেষ্ট সেয়েহে মিডল ৰেঞ্জৰ মানুহক বাবে ব্যৱহাৰ কৰিবৰ বাবে বা তেওঁলোকৰ সুবিধাৰ্থে সেই এপছবোৰ তেওঁলোকে বনোৱাত মনোবীক্ষণ দিলে ভাল হ'ব কাৰণ যদি আপুনি লৈয়ে কম বাজেটৰ আপোনাৰ ওচৰত এণ্ড্ৰইড টাচ আপুনি যেনে তেনে মিলাই আপুনি এডাল গিম্বল কিনিলে যদি আপুনি সেই বস্তুটো কানেক্টে কৰিব নোৱাৰে বা কিছুমান শ্বট যদি সেই কানেক্ট কৰিলেহে ল'ব পৰা যায় বা কিছুমান সুবিধা তাত দেখিবলৈ পোৱা যায় বা তাত শিকিব পৰা যায় সেই এপছটোৰ যোগেদি আপুনি কেনেকৈ শ্বুটবোৰ কৰিব কেনেকৈ ব্যৱহাৰ কৰিব পাৰে গিম্বলবোৰ হয় ইউটিউবৰ ভিডিঅ'ত বহুতো পোৱা যায় কিন্তু তাত আপুনি অফিচিয়েলি কিছুমান মুড আপুনি জানিব পাৰিব বা শিকিব পাৰিব সেয়েহে মই এটা কথা কওঁ যদি আপোনালোকৰ ওচৰত আইফোনৰ এনি ডিভাইচ আছে তেতিয়াহ'লে এই গিম্বলডাল কিনক নহ'লেও আপোনাৰ যদি আপোনাৰ এণ্ড্ৰইডৰ যদি দামী ফোন আছে মিনিমাম 30,000ৰ ওচৰাওচৰি তেনেহ'লে বা আগে ভালদৰে জানি লওক কোনটো কোনটো মোবাইলত সুন্দৰভাৱে কানেক্ট কৰে যদি কাৰোবাৰ ওচৰত আছে তেওঁলোকৰ পৰা সেই নলেজটো লৈ ল'ব তেতিয়াহে সুবিধা হ'ব
সেয়েহে মই এই ভিডিঅ'টোৰ যোগেদি মই কিনিলোঁ, কিন্তু মই বৰ্তমান ইউজ কৰি আছোঁ, জাষ্ট এপছটোৰ ইউজ কৰিব পৰা নাই, কাৰণ মই মোবাইল হয় চেঞ্জ কৰিব লাগিব, তেতিয়াহে মই এপছটোৰে ইউজ কৰিব পাৰিম। বা বহুত ট্ৰাই কৰিলোঁ, কিন্তু কানেক্ট কৰিবলৈ বহুত অসুবিধাৰ সন্মুখীন হ'লোঁ, কানেক্ট নহয় ডিভাইচটো। এতিয়া আপোনাৰ হাই যিটো লেটেষ্ট ভাৰ্চনটোতো মোৰ ডিভাইচটোত কানেক্টেই নহয়, কিন্তু তাৰ তলৰ ডিভাইচটো অল্ড মডেল ডিভাইচটো লৈছে যদিও কিন্তু কানেক্ট নহয়। সেয়েহে আপোনালোকে এবাৰ চাই ল'ব, তাৰপিছতে এইটো কিয় কৰিব। কিন্তু প্ৰডাক্টটোৰ কথা ক'বলৈ গ'লে প্ৰডাক্টটো বেয়া নহয়, প্ৰডাক্টটোৰ মানদণ্ড অতি উন্নত। এই মোবাইল গেমবোৰ শ্ৰেণীৰ ভিতৰত এটা অতি ডিজাইৰ, অতি সুন্দৰ আৰু অতি ইম্পেক্ট আৰু অতি মৰম লগা আৰু অতি সুন্দৰ, যিটো আপুনি চেলফিৰ দৰে টানিব পাৰিব, কিবা কৰিব পাৰিব, অতি সুন্দৰ ইম্পেক্টৰ হয়। মই প্ৰডাক্টত 5 ষ্টাৰৰ ভিতৰত আপোনাৰ 4 ষ্টাৰ দিম, 1 ষ্টাৰ এইবাবেই হ'ব কাৰণ এই গিম্বলটো ইউজ কৰিবৰ বাবে যিটো এপছ, এই এপছটো যদি সকলো মোবাইলত সমপৰিমাণে ছাপোৰ্ট নকৰে তেনেহ'লে বহুতো অসুবিধা হয়। বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো মই ইমানতেই সমাপ্ত কৰোঁ। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক আৰু কমেণ্ট কৰি জনাব, যদি কিবা ভুল হৈছে কমেণ্টৰ যোগেদি আপোনালোকে জনাবলৈ নাপাহৰিব। আৰু এনেধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ'বোৰ পাই থাকিবলৈ আপোনালোকে যদি ছাবস্ক্ৰাইব কৰি লোৱা নাই তেন্তে ছাবস্ক্ৰাইব কৰি লৈ নটিফিকেশ্যন অল কৰি ল'ব, কাৰণ মই নতুন নতুন যেতিয়া ভিডিঅ'বোৰ দি থাকিম আপোনালোকলৈ নটিফিকেশ্যনবোৰ গৈ থাকিব। আৰু আজিলৈ আপোনালোকলৈ নমস্কাৰ জনাই মই পাপু দাসে পাপু ব্লগছৰ পৰা বিদায় মাগিলোঁ।